Hey guys, आखा कोर आपनों खकलोरे भाल एया, वीडियो एकम देखी जाके निच्च गंपाइसेर मा आजी गेहर रेसेपी लेनीशु हय, भात केलर रेसेपी आजी मा आपनों खकलो के देखावले जत्न करीम जे तीनटा बा चारिटा भात केरेला किमान सहज पद्धतिरे आरु खूब कम समय प्रयोग करि बनाब पारि गतिके स्टुडेन्ट लाइफत स्पेशियलि जेतिया आमार मर्निं टाइम थाके खूब लरालरि हय नहय जानो खूब कम समय भितर केनेकै आमि बनाब पारो भात केरेला গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে আৰু আপোনালোকে কেনেকৈ কেনেকৈ বেলেগ বেলেগ প্ৰচেছত বনায় মোৰ কমেণ্ট বক্সত আপোনালোকে জনাই দিব থেংক ইউ চ' মাছ ৱাচিং দ্য ভিডিঅ' জুই কাটি লৈছোঁ আৰু এতিয়া মই কেইটামান তাৰে বৰ বনাম বুলি ভাবিছোঁ খুব কম সময়ত খুব কম মছলা ব্যৱহাৰ কৰি মই বেচন পাউডাৰ ইউজ নকৰোঁ এয়া মই জলকীয়া গুড়ি চিলি পাউডাৰ মিক্স কৰিছোঁ এতিয়া মই অলপমান হালধি এড কৰিম আৰু অলপমান জিৰা গুড়ি জাষ্ট লাইক মই এইফালে টাৱা এখন পাতি দিছোঁ আৰু তাতে মই তেল অলপমান গৰমাই লৈছোঁ এতিয়া মই মিক্স কৰি থোৱা মছলাখিনি মানে ভাতকেৰেলাৰ লগত বহুত বস্তু ধুনীয়াকৈ মিলি গৈছে মছলাটো ইয়াতে এবজৰ্ব হৈ গৈছে এতিয়া মই ইয়াত তেলত ফ্ৰাই কৰিম ভাজিৰ কাৰণে টপা হ'লে ভাল হয় ভাজি বুলি নহয় আৰু হেই গাইজ ভাতকেৰেলা মই আনহাতৰ ৰেচিপিলৈ আনিছোঁ অথনি মই কৈছিলোঁ এই ভাতকেৰেলা বহুত ভিন্ন ৰেচিপি মই ইয়াতে কওঁ আৰু এইটো বনাবলৈ মই কৈ আছোঁ ভাতকেৰেলাৰ চাটনি চাটনি মানে লাইক ভাতকেৰেলা পিটিকা ভাতকেৰেলাৰ চাটনি যি নাম দিয়ে আৰু চ' এইটো আপুনি যেতিয়া আপুনি ভাত বনাবলৈ চাউল পাতিব কুকাৰত আপুনি ডাইৰেক্টলি দি দিব পাৰে মানে ভাতৰ লগত এইটো সিজি যায় কিন্তু মই কেতিয়াবা ইয়াক সিজায়ো কৰোঁ পানীৰ লগত সিজাই মানে বইল কৰি তেনেকৈ মই সেইটো চাটনি বনাওঁ গতিকে এইটো মই পানীৰ লগত বইল কৰি আছোঁ কাৰণ মোৰ ভাত অলৰেডি বনাই হৈ গ'ল গতিকে ভাতত কেনেকৈ বনায় মানে চাউলত কেনেকৈ দিয়ে সেইটো মই এতিয়া নিদিওঁ দি দিম সেইখিনি চাটনি মোৰ কাৰণে বহুত বেছি হৈ যাব সেইকাৰণে খুব কমাই দিছোঁ মাত্ৰ দুটা ভাতকেৰেলা দিছোঁ মই ইয়াতে অলপমান নিমখ এড কৰিম যাতে সিজি সোনকালে হয় চ' গাইজ এইখিনি মোৰ বইল কৰি হৈ গ'ল এতিয়া মই এইটো চাটনি বনাবলৈ পিঁয়াজ আৰু জলকীয়া ৰাখি থৈ দিছোঁ জলকীয়াটো মই বইলাৰে দিছিলোঁ অকণমান আদা জনহৰি নিমখ দিম মই ইয়াতে অলপমান তেল দিম তেল নিদিলেও হয় হা অলপমান জাষ্ট দিছোঁ মই এতিয়াটোক স্মেশ কৰিম এণ্ড প্লাছ তাৰপৰা সেইখিনি ইয়াত মই এড কৰি দিম জলকীয়াৰ লগত আপোনালোকে স্পুন ইউজ কৰিব মই যিহেতু অকলে খাম ইয়াতে চ' মই হাতেৰে দেখাই দিছোঁ আপোনালোকে স্পুন ইউজ কৰিব তেতিয়া বেছি ভাল হয় চ'
এটো হৈ গল ভাত কেলা চাটনি সো গাইস ইফালে মই ভাত কেলা আৰুটা কাটি লৈছো ভাজি বদামৰ কাৰণে বেলেকটা সবজিত মই আলু অকমান বাছি আছিল তো হেখিনি আলু মই ইয়াতে এড কৰি লৈছো আৰু ভাজি কানে কি সিম্পল পিয়াজ লাগে আৰু জলকীয়া লাগে কেঁচা জলকীয়া আজি মই স্লাইস এটোৰে কৰিম এটোৰে গ্ৰেটেড কৰিম ছুৰি বা নাইফৰ ইউজ নকৰো বেছি স্মুথ কৰিব বিচাৰিছো মই আজি আপোনালোকে চাই থাকক এই সহজ পদ্ধতি ভাত কেৰেলা ভাজিটোৰ কাৰণে মই এফালে কেৰাহীটো অকণমান গৰম কৰি অলৰেডি প্ৰি হিট কৰি লৈছোঁ ইয়াতে মই তেল দিম আৰু এয়া চাওক মোৰ যেতিয়া অকণমান গ্ৰেটেড কৰিছিলোঁ স্লাইচড কৰিছিলোঁ মই এনেকুৱা এনেকৈ কৰিছিলোঁ বহুত বেছি স্লাইচড হৈ গৈছিলে এতিয়া মই ইয়াতে আগতে পিঁয়াজ দিম সো গাইজ দিছ ইজ দ্য আউটকাম খুব কম সময়ৰ ভিতৰত এই তিনিটা বস্তু মই বনাই দিব পাৰিছোঁ আপোনালোকে চেষ্টা কৰি চাব পাৰে এবাৰ ঘৰত যদি হাতত কম সময় থাকে আৰু বস্তু কম থাকে তেতিয়াহ'লে আপুনি একেটা বস্তুৰ পৰাই এইখিনি বস্তু বনাব পাৰে থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' আশা কৰোঁ আপোনালোকে খুব ভাল পাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ